পুনৰ খাকী পোছাকত লাগিল দাগ। পুনৰ সমালোচনাৰ পাত্ৰ হল ৰাজ্যৰ গৃহ বিভাগ। আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰক প্ৰত্যাহ্বান। এণ্টি নাৰ্কটিক স্কোৱাডৰ কৰ্মচাৰীৰ হাততেই ওলাল ড্ৰাগছ। বিগত কিছুদিন ধৰি অসম আৰক্ষীয়ে ব্যাপকভাৱে চলাইছে ড্ৰাগছ বিৰোধী অভিযান। উজনি নামনি পৰাক্ৰমপুত্ৰসকলোতে বহু ড্ৰাগছ ব্যৱসায়ী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে অসম আৰক্ষী। লক্ষ্য ড্ৰাগছ মুক্ত অসম গঢ়াৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত গঠন হোৱা চৰকাৰখনৰ তৎপৰতাত অসম আৰক্ষীয়ে সাহসিকতাৰে চলাই নিছে ড্ৰাগছ বিৰোধী অভিযান। এই ড্ৰাগছক নিৰ্মূল কৰিবৰ বাবে অসম চৰকাৰে গঠন কৰিছে নাৰ্কটিক বিভাগ। ইতিমধ্যে মহাৰাষ্ট্ৰকে ধৰি কেইবাখনো ৰাজ্যত আছে নাৰ্কটিক বিভাগ। অসমতো এতিয়া ড্ৰাগছৰ বিৰুদ্ধে সক্ৰিয় হৈ পৰিছে এই নাৰ্কটিক বিভাগ। সাহসী আৰু সৎ বিষয়াৰে নাৰ্কটিক বিভাগ চলাই ড্ৰাগছৰ চক্ৰ উৎখাত কৰাৰ পৰিকল্পনা মুখ্যমন্ত্ৰীয়ে কৰিলে ঠিকেই, কিন্তু বহু সময়ত ৰক্ষকেই ভক্ষক হোৱা অসমত নাৰ্কটিক স্কোৱাডত কৰ্মৰত জোৱানেই জড়িত হৈ পৰিল ড্ৰাগছ ব্যৱসায়ৰ সৈতে। পুনৰ খাকী পোছাকত দাগ লগাই ৰাজ্যৰ গৃহ বিভাগক সমালোচনাৰ পাত্ৰ কৰিলে এইগৰাকী আৰক্ষী বিষয়াই। শেহতীয়াকৈ সফল ড্ৰাগছ বিৰোধী অভিযানেৰে সকলোৰে প্ৰশংসা লাভ কৰা নগাঁৱৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰক প্ৰত্যাহ্বান জনাই আনন্দ মিশ্ৰই গঠন কৰি দিয়া এণ্টি নাৰ্কটিক স্কোৱাডত কৰ্মৰত এইজন জোৱানৰ হাততে নিশা ধৰা পৰিল ড্ৰাগছ। আৰক্ষী জোৱান ইছৰাফিল হুছেইনক ড্ৰাগছসহ আটক কৰিলে গাঁওৰক্ষী বাহিনীয়ে। নগাঁৱৰ মেৰতলত ড্ৰাগছসহ আৰক্ষী জোৱানজনক আটক কৰি গতাই দিলে আৰক্ষীক। ড্ৰাগছ সেৱন কৰি নিশা মেৰতলত দুৰ্ঘটনাটো পতিত হৈছিল এইজন আৰক্ষী জোৱান। আপুনি কিহৰ মানুহ? মই পুলিচৰ মানুহ। কোন পুলিচৰ? কি দায়িত্বত আছে আপুনি? মই এইবিলাক ধৰাত দায়িত্বত আছে। আপোনাক কোনে দিছে এইটো দায়িত্ব? কোনে দিছে? আমাৰ আপোনাক ৰখিব দিছিল, আপুনি ৰখা নাই কিয়? সেইটো কওক, আপোনাক ৰখিব দিছিল নে সেইটো আপুনি ৰখা নাই কিয়? আপোনাক কোপ কেনেকে দিছে? আন্তাজো কোপ নিদিয়ে নহয়? বাহাদী তেনেকে নামাৰি আপোনাক ৰখাব দিছে, আপোনাক চলচলি ৰখাইছে, আপুনি ৰখা নাই, আমতলা ৰখাইছে, আপুনি ৰখা নাই, তাৰপিছত কোপ মাৰিছে, ইয়াত আহি আপুনি দম দিছে। আচ্ছা, আপুনি পুলিচক কি দায়িত্বত আছে? আই কাৰ্ডটো উলিয়াওকচোন। আই কাৰ্ডটো উলিয়াই দিয়ক। আই কাৰ্ডটো মোৰ লগত নাই। আই কাৰ্ডটো লগত নাই? আপুনি কেনেকৈ ঘূৰি আছে ৰাতি এইফালে লকডাউনৰ টাইমত? আপুনি মাল লৈ ঘূৰি আছে? মাল লৈ নাই। আপোনাক টাউনত, আপোনাক বৰ্তমান আমি আপোনাক টাউনত পুলিচে ধৰা নাই? আপোনাক টাউনত পুলিচে ধৰা নাই? টাউনত পুলিচে ধৰা নাই? আমি ৰহাত মাল ধৰি আহিছোঁ। ৰহাত মাল? আপোনাৰ আই কাৰ্ড কত? আই কাৰ্ড কত? ৰহাত মাল ধৰি আপুনি ঘৰত কিয় গুচি গৈছে? কাৰ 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 ছত্ৰছায়াত কৰি আছে? নাই নাই, কাৰ ছত্ৰছায়াত ঘূৰি আছে আপুনি? আপুনি আপুনি কাৰ ছত্ৰছায়াত ঘূৰি আছে? আপুনি কাৰ ছত্ৰছায়াত ঘূৰি আছে? কোনে দিছে আপোনাক ইমানখিনি সাহস? সাহস? ইমানখিনি সাহস কোনে দিছে? আমি মাল মাল ধৰিবৰ কাৰণে আমাক, আমি এটা পাৰ্টি আছোঁ এনএসি। এই ঘটনা সন্দৰ্ভত শেহতীয়াকৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই। এক বহুত হি ইয়ে শৰ্মনাক স্কেণ্ডেল ক্ৰিয়েট কৰিব কা কোশিশ কিয়া গয়া হে। নগাঁও পুলিচ জো ড্ৰাগছ কে এগেইনষ্ট জো লড়াই কৰ ৰহা হে উসকো ৰোকনে কে লিয়ে, জো টীম কা মনোবল তোড়নে কে লিয়ে কুছ লোগো নে মিল কে এক হামারে লড়কে কো ফসানে কা কোশিশ কিয়া হে। নট অনলি দ্যাট, হামারে পাস এভিডেন্স আয়া হে জিসমে কি উসকা হাথিয়ার ছিননে কি ভি কোশিশ কি গই থি। থ্যাঙ্কফুলি দিস হি ওয়াজ নট ক্যারিং আ ওয়েপন। জব উসকো ওয়াহা রোকা গয়া, জিস দো তিন লোগো নে পিছা কিয়া, উসমে সে আইডেন্টিফাই ভি হুয়া হে ই দে ড্রাগস সে জুড়ে হুয়ে লোগ হ্যায়।
बिकॉज ये हमारा टीम का मेंबर है और ये अच्छा लगातार अच्छा काम किया जा रहा है, लगातार ये ड्रग्स का कमर तोड़ रहा है, तो इसको रोकने के लिए और टीम का मनोबल तोड़ने के लिए इन लोगों ने ये बहुत ही गंदा और शर्मनाक इस केस में ऑलरेडी कल हमारा जो सिपाही जिसके साथ ये हादसा हुआ उसने एक FIR भी दर्ज किया उन लोगों के अगेंस्ट में और अभी यार उसका हम तदंत कर रहे हैं। मैंने खुद इस चीज़ की इंक्वायरी की है और मैंने खुद इसके स्टेटमेंट्स लिए हैं, पूरी टीम से बात किया है, जो हमारे पास अवेलेबल एविडेंस है इसको मैंने खुद स्क्रूटिनाइज किया है और इस बात पे मैं पहुंचा हूं कि ये इस टीम का मनोबल तोड़ने के लिए और ड्रग्स के खिलाफ जो लड़ाई है इसको तोड़ने और रोकने के लिए ये ड्रग्स कार्टेल लोगों ने मिलकर ये षड्यंत्र रचने का कोशिश किया। এতিয়া প্রশ্ন হয় জনহিতর জনসেবার্থে বাণী খড়ুগত করে ড্রাগস মুক্ত অসমেরে সুস্থ সমাজ গড়ার লক্ষ্যে আগবহা অসম আরক্ষীয়ে কি ব্যবস্থা গ্রহণ করিব এনে বিষয়ার উপর নবপ্রজন্মক তিল তিলক মৃত্যুর মুখলৈ ঠেলি দিয়া ড্রাগসর বিরুদ্ধে লওয়া অভিযানত হেঙার হয়ে চিয় দিয়া এইজন আরক্ষী বিষয়াক কেনেদরে দাকি লগাব অসম আরক্ষীয়ে। ব্যুরো রিপোর্ট, আসাম টকস।